গাইজ, ৱেলকাম বেক টু মাই চেনেল ডি কে বিজয়। আৰু আজি আপোনালোকক মই এটা বিশেষ বস্তু দেখাবলৈ গৈ আছোঁ, যিহেতু মই ঢকুৱাখানা কলেজলৈ যাবলৈ ওলাইছোঁ। আৰু ঢকুৱাখানা কলেজত বহুত দিন, মানে আজি 3-4 দিন মানেই হ'ল আৰু ঢকুৱাখানা কলেজত ছাত্ৰ একতা সভা হৈ আছে। কিন্তু মই শেষৰ দিনা কাৰ্যসূচীত মই যেনেকুৱা ধৰণৰ কামৰ ব্যস্ততাতে নহওক আহোঁৱেই, যিহেতু ছাত্ৰ একতা সভাৰ শেষৰ দিনা কাৰ্যসূচী যি বৰ্ণাঢ্য শোভাযাত্ৰা, সকলোবিলাক ডিপাৰ্টমেণ্টক একেলগে বিভিন্ন ধৰণৰ কলা কৌশলীয়ে যিটো এটা শোভাযাত্ৰা হয়, এই শোভাযাত্ৰাৰ দৃষ্টাংশ সম্পূৰ্ণ যিহেতু শেষলৈকে মই আজি আপোনালোকক দেখাবলৈ গৈ আছোঁ। বিশেষকৈ মানে কি আৰু, সম্পূৰ্ণ সকলোবিলাক ডিপাৰ্টমেণ্টক একেলগে বিভিন্ন ধৰণৰ কলা কৌশলী আপোনালোকে দেখিবলৈ পাব। আৰু চেনেলটোত যিসকলে নতুনকৈ আহিছে নহয়, ছাবস্ক্ৰাইব কৰি দিব, লাইক কৰিব, শ্বেয়াৰ কৰিব। আৰু গতিকে বেছি লেকচাৰ দি নাথাকোঁ আৰু পোনে পোনে শোভাযাত্ৰালৈ লৈ যাওঁ। আৰু শেষলৈকে চাবলৈ ক'লোঁ দেই সকলোকে, ব'লক ব'লক ব'লক। Yeah!